নমস্কাৰ মই হিৰণময় আপুনি চাই আছে দা অপিনিয়ন শেহতীয়াকৈ সামাজিক মাধ্যমত ভাইৰেল হৈ থকা এইকেইটা ভিডিঅ' আপোনালোকক সম্পাদিত ৰূপত দেখাই ল'ব বিচাৰিছোঁ সামাজিক মাধ্যমত ভাইৰেল হৈ থকা এই ভিডিঅ'কেইটা কোৱা হৈছে যে তামিলনাডুত হিন্দী ভাষী প্ৰব্ৰজিত শ্ৰমিকক আক্ৰমণৰ ভিডিঅ' বুলি প্ৰথম ভিডিঅ'টো ৰেলৰ ডবাত হিন্দী ভাষী প্ৰব্ৰজিত শ্ৰমিকক শাৰীৰিকভাৱে আক্ৰমণ কৰা দেখা গৈছে খবৰ অনুসৰি এজন ব্যক্তিয়ে প্ৰব্ৰজিত শ্ৰমিকসকলক আক্ৰমণ কৰিছে এই কাণ্ডটো তামিলনাডুৰ বুলি উল্লেখ কৰিছে ভিডিঅ'টো ভাইৰেল হোৱাৰ কিছুদিনৰ পিছতে ৰেল আৰক্ষীয়ে অভিযুক্তজনক গ্ৰেপ্তাৰ কৰা বুলি দা হিন্দুৱে এটা বাতৰি প্ৰকাশ কৰিছে এই ঘটনাৰ পাছতে তামিলনাডুত হিন্দীভাষী প্ৰব্ৰজিত শ্ৰমিকৰ ওপৰত আক্ৰমণৰ দৃশ্য হিচাপে বহুকেইটা ভিডিঅ' সামাজিক মাধ্যমত প্ৰচাৰ হৈ আছে কিন্তু সঁচাকৈয়ে হিন্দীভাষীৰ ওপৰত আক্ৰমণ চলিছে নেকি তামিলনাডুত এই ঘটনাৰ আঁত ধৰি তথ্য পৰীক্ষা কৰা ৱেবছাইট অল্ট নিউজে অনুসন্ধান চলাইছিল সেই অনুসন্ধানত কি কি পাইছিল জানো আকৌ ইয়াৰে ভিতৰত প্ৰথম ভিডিঅ'টোত মাছ মাৰি থকা তিনিজন লোকে কাঁচি আৰু দা লৈ আক্ৰমণ কৰা দেখা গৈছে এই ভিডিঅ'টো তথ্য পৰীক্ষা কৰোঁতে কি পোৱা গ'ল যে ভিডিঅ'টোত ভালদৰে লক্ষ্য কৰিলে দেখা যায় যে এখন ছাইনবোৰ্ডত তামিল ভাষাত লিখা আছে ইয়াৰ ওপৰত আন এখন ছাইনবোৰ্ডত সম্ভৱতঃ লিখা আছিল শ্ৰীৰাম জেৰক্স হিচাপে গুগলত ভালদৰে পৰীক্ষা কৰাৰ পাছত 13 ফেব্ৰুৱাৰীত দা হিন্দুৰ এটা প্ৰতিবেদনত এই বিষয়ে প্ৰকাশ পাইছিল এই প্ৰতিবেদনটোৰ তথ্য অনুসৰি কোম্বাইটোৰে কম্বাইণ্ড কোৰ্ট কমপ্লেক্সৰ সমীপত এজন 24 বছৰীয়া যুৱকক হত্যা কৰা হৈছিল লগতে প্ৰতিবেদনৰ তথ্য অনুসৰি 2021 চনৰ ডিচেম্বৰ মাহত কোম্বাইটোৰে সুৱাৰ্ণমপট্টিৰ সমীপত এজন 24 বছৰীয়া যুৱকক হত্যা কৰাৰ অভিযোগত গকুল নামৰ এজন যুৱকক গ্ৰেপ্তাৰ কৰিছিল মনোজ নামৰ এজন বন্ধুৰ সৈতে আদালতলৈ অহাৰ সময়তে 5 জনীয়া এটা দলে দাৰেৰে আক্ৰমণ কৰাৰ এই ভিডিঅ'টো প্ৰকাশ পাইছে স্থানীয় সংবাদ মাধ্যমে প্ৰকাশ কৰা তথ্য অনুসৰি এই 5 জন আক্ৰমণকাৰীক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে গতিকে এইটো স্পষ্ট যে ভাইৰেল হৈ থকা ভিডিঅ'টোৰ লগত প্ৰব্ৰজিত শ্ৰমিকৰ ওপৰত হোৱা আক্ৰমণৰ যি প্ৰচাৰ চলি আছে তাৰ কোনো সম্পৰ্ক নাই দ্বিতীয় ভিডিঅ'টোত আৰক্ষীয়ে এজন আহত লোকক সহায় কৰা দেখা গৈছে সেয়া তামিলনাডুত প্ৰব্ৰজিত হিন্দী ভাষী শ্ৰমিকক আক্ৰমণ বুলি প্ৰচাৰ কৰি থকা হৈছে তামিলনাডু আৰক্ষীৰ এটা বিবৃতি অনুসৰি এই কাণ্ড পূৰ্বতে তিৰুপ্পুৰ আৰু কোম্বাইটোৰত সংঘটিত এই ভিডিঅ'টোৰ লগত প্ৰব্ৰজিত শ্ৰমিকৰ ওপৰত আক্ৰমণৰ সৈতে কোনো সম্পৰ্ক নাই আৰক্ষীৰ মতে তিৰুপ্পুৰৰ এই ভিডিঅ' ক্লিপটো বিহাৰী শ্ৰমিকৰ দুটা গোটৰ মাজত সংঘৰ্ষ হৈছিল ইয়াৰ বিপৰীতে কোম্বাইটোৰে ভিডিঅ'টো স্থানীয় তামিলনাডু লোকৰ মাজত হোৱা সংঘৰ্ষ তৃতীয়টো ভিডিঅ' অনুসৰি এজন লোকক ছুৰীৰে হত্যা কৰা হৈছিল এই সন্দৰ্ভত বহুতে সামাজিক মাধ্যমত লিখিছে তামিলনাডুত প্ৰথমবাৰৰ বাবে হিন্দী ভাষী লোকৰ ওপৰত এনে অত্যাচাৰ দেখিবলৈ পাইছোঁ মনত ৰাখিব যে তামিলনাডুত বৰ্তমান DMK আৰু কংগ্ৰেছৰ মিত্ৰজোঁটৰ চৰকাৰ আছে এই কাণ্ডটো সম্পূৰ্ণ ৰাজনৈতিক ৰং সানিবলৈ চেষ্টা চলাইছে একাংশ লোকে ভিডিঅ'টো কি ফ্ৰেমত ভাঙি গুগলত ৰিচাৰ্চ ইমেজ চাৰ্চ কৰাৰ পাছত দেখা পোৱা গ'ল যে এজন লোকে পূৰ্বতে এই ৰক্তাক্ত ভিডিঅ'টো শ্বেয়াৰ কৰি থৈছে লগতে 19 ফেব্ৰুৱাৰীত টাইমছ অৱ ইণ্ডিয়াৰ এটা প্ৰতিবেদনো প্ৰকাশ পাইছে এই সন্দৰ্ভত এই প্ৰতিবেদন অনুসৰি ভাইৰেল ক্লিপটো ৰাজস্থানৰ যোধপুৰৰ এজন অধিবক্তাক ছুৰীৰে হত্যা কৰিছে ৰাজস্থানৰ এজন অধিবক্তাৰ ওপৰত আক্ৰমণৰ এটা অসংলগ্ন ক্লিপ মিছাকৈ একাংশ লোকে তামিলনাডুত হিন্দী ভাষীক হত্যা কৰা বুলি শ্বেয়াৰ কৰিছে চতুৰ্থটো ভিডিঅ' অনুসৰি এজন লোকক কাঁচি আৰু ৰডেৰে 3 জন ব্যক্তিয়ে এজন লোকক আক্ৰমণ কৰা দেখা গৈছে এই ভিডিঅ'টো তামিলনাডুত হিন্দী ভাষীক আক্ৰমণ বুলি প্ৰচাৰ কৰা হৈছে গুগলত ৰিচাৰ্চ ইমেজ চাৰ্চ কৰাৰ ফলত 2023 চনৰ 22 জানুৱাৰীত প্ৰকাশিত ETV ভাৰতৰ এক প্ৰতিবেদন পোৱা গ'ল প্ৰতিবেদনটোৰ তথ্য অনুসৰি ভাইৰেল ক্লিপটো হায়দৰাবাদৰ জিঞ্জাগুণ্ডা বাইপাছৰ সমীপত 23 জানুৱাৰীত CSR দৈনিক বাতৰিৰ প্ৰতিবেদন অনুসৰি 3 জন অভিযুক্ত ক্ৰমে আকাশ তিল্লু আৰু হুনুক গ্ৰেপ্তাৰো কৰা হৈছে
প্ৰতিবেদন অনুসৰি তেওঁলোক মদ্যপান কৰি কাজিয়াৰ ফলত এই ভয়ংকৰ হত্যাকাণ্ড সংঘটিত হৈছিল। হায়দৰাবাদৰ এজন ব্যক্তিৰ হত্যা ভিডিঅ' তামিলনাডুৰ প্ৰবজিত শ্ৰমিকৰ ওপৰত আক্ৰমণ বুলি মিছাকৈ শ্বেয়াৰ কৰা হৈছে। আনহাতে পঞ্চম ভিডিঅ'টো অনুসৰি কোঠাৰ আৰু কাছিৰে এজন লোকক চাৰিজন লোকে হত্যা কৰিছিল। ভুক্তভোগী লোকজনে এটা বন্দুকো লৈ আছিল, কিন্তু সেই বন্দুকে আত্মৰক্ষা কৰিব নোৱাৰিলে। এই ক্লিপটো শ্বেয়াৰ কৰি এজনে লিখিছে, তামিলনাডুত এজন বিহাৰী ভাইক নিৰ্দয়ভাৱে কোবাই হত্যা কৰা হৈছিল, তথাপিও নীতিশ চৰকাৰ নিমাত, এই চৰকাৰে কেৱল ক্ষমতাৰ কথাহে চিন্তা কৰে। প্ৰকৃততে এই ঘটনাটো 2021 চনৰ 8 আগষ্টত কৰ্ণাটকৰ চাফানুৰৰ কাৰাটাকি ক্ৰছত গেংষ্টাৰ আনোৱাৰ শ্বেখ ওৰফে টাইগাৰক হত্যা কৰাৰ ভিডিঅ'। আৰক্ষীয়ে পৰৱৰ্তী সময়ত এই কাণ্ডৰ লগত জড়িত অভিযুক্ত ইমৰাণ চৌধুৰী, তনবীৰ চৌধুৰী, আবিৰ চৌধুৰী আৰু ৰেহান চৌধুৰীক গ্ৰেপ্তাৰ কৰিছিল। প্ৰায় 2 বছৰ পুৰণি কৰ্ণাটকৰ এটা কাণ্ড তামিলনাডুত হিন্দী ভাষীৰ ওপৰত আক্ৰমণ কৰা বুলি ভুৱা প্ৰচাৰ চলাই আছে একাংশই। আনহাতে তামিলনাডু আৰক্ষীয়েও স্পষ্ট কৰিছে যে এই ভিডিঅ'কেইটা তামিলনাডুত হিন্দী ভাষীৰ ওপৰত আক্ৰমণ বুলি ভুৱা প্ৰচাৰ চলাইছে। শেষত এটা প্ৰশ্ন উত্থাপিত হৈছে যে সামাজিক মাধ্যমৰ ব্যৱহাৰকাৰীয়ে কিয় ৰাজনীতিৰ ৰং সানিব বিচাৰি সংঘাত লগাব বিচাৰিছে, নে এয়া আগন্তুক লোকসভা নিৰ্বাচনৰ পূৰ্বে সংঘাতৰ ইংগিত?